প্ৰত্যাহাৰ কৰক নাগৰিকত্ব সংশোধনী বিধেয়ক। চুকে কোণে জ্বলিছে ক্ষোভৰ জুই। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত উত্তাল ৰাজ্য। বিতৰ্কিত বিধেয়কৰ বিৰোধিতাৰে মঙলবাৰে মহানগৰীৰ দীঘলীপুখুৰীৰ পাৰত প্ৰতিবাদ সাব্যস্ত কৰে অসম চুতীয়া ছাত্ৰ সন্থাই। সংগঠনটোৰ কেইবাজনো সদস্যই মুণ্ডন কৰি জাতি ধ্বংসী বিধেয়কৰ বিৰোধিতা কৰে। আৰু আমি 1975 চনৰ মাছ নিশাৰ পিছত এজনো অবৈধ বিদেশী বুজা অসমে নলয়, এইটো আমি সদৌ চিন্তা চেতনা স্পষ্ট কৰি দিছোঁ। আমি এই আইনখন বাতিলৰ কথা কৈছোঁ, কিন্তু অসম চৰকাৰখনে কেন্দ্ৰ চৰকাৰ চুতলিবলৈ চলিছে। জাতি মাটি কথা কৈ শাসনক আদিলে সবৰ্ণ সমান লেতেৰে বিজেপি চৰকাৰখনে সম্পূৰ্ণ এই আইনখন চূড়ান্ত বাধা দিয়াত ব্যৰ্থ হৈছে। নলবাৰীত বৃহত্তৰ অসমীয়া সুৰক্ষা সমিতি আৰু অসম সংগ্ৰামী মঞ্চৰ যৌথ অৱস্থান ধৰ্মঘট। কোকৰাঝাৰত শতাধিক কংগ্ৰেছ নেতা কৰ্মীৰ ৰণেন্দ্ৰ ভৱনৰ পৰা জিলা উপায়ুক্ত কাৰ্যালয়লৈ প্ৰতিবাদী সমদল। আজি নাগৰিকত্ব সংশোধনী বিধেয়কখন আজি অসমত জাপি দিব খুজিছে, আৰু ইয়াৰ জৰিয়তে আজি বিজেপি চৰকাৰে ধৰ্মৰ নামত জাতিৰ নামত তেওঁলোকে আজি হাতামপুৰীয়া অসমৰ ঐক্য আজি বিনষ্ট কৰিব খুজিছে। নাগৰিকত্ব দিয়াৰ যি পৰিকল্পনা চৰকাৰে গ্ৰহণ কৰিছে বৰ্তমানৰ চৰকাৰে, ইয়াত আচলতে চৰকাৰৰ কুটিল ষড়যন্ত্ৰ জড়িত হৈ আছে। চৰকাৰৰ এই কাৰ্যক ধিক্কাৰ দিছোঁ, তেওঁলোকে এই হঠকাৰী কাৰ্য বন্ধ কৰক। শোণিতপুৰ জাৰ্ণেলিষ্ট ইউনিয়নৰ উদ্যোগত এঘণ্টাৰ বাবে কলম কেমেৰা সামৰি জাতিধংসী বিধেয়কখনৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে সংবাদকৰ্মীসকলে। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত সৰুপথাৰত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ ধাৰাবাহিক প্ৰতিবাদ। মহকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ সংগঠনটোৰ সদস্যসকলে। সৰুপথাৰলৈ এখন দলীয় সভালৈ অহা বিজেপিৰ সভাপতি ৰঞ্জিত দাস সন্মুখীন হয় তীব্ৰ সমালোচনাৰ। ইয়াৰ উপৰি লংকাকে ধৰি উজনি আৰু নামনি অসমত বিধেয়কখনৰ বিৰুদ্ধে প্ৰতিবাদত অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ লোকে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।